গাড়িখন গণেশগুড়ি সাইডৰ পৰা আহি আছিল, এখন বগা স্কৰপিও আৰু এই কলা স্কৰপিওখন খানাপাৰা সাইডৰ পৰা আহি আছিল। তো বগা স্কৰপিওখনে মানে সায়েন্স মিউজিয়ামৰ ফালে আপোনাৰ অভাৰটেক মানে টাৰ্ণিং কাটতে ইখন কলাখনত লাগি গ'ল। সো লগাই দিয়াৰ লগে লগে কলাখনে ওপৰলৈ গুচি গ'ল। ওপৰলৈ যোৱাৰ লগে লগে এখন উৰি গ'ল, উৰি পিনে সিফালে মানে পাল্টি মাৰি দিলে। সো পাল্টি মাৰি দিয়াৰ ভিতৰ লগে লগে কিন্তু গাড়ীখনৰ ভিতৰত তিনিজন ছোৱালী আছিলে, দুজনী ছোৱালী আৰু এজন ল'ৰা আছিলে। আৰু আগফালে যি এজনী ছোৱালী আৰু এজন ল'ৰা বহিছিলে, সিহঁত দুজন অলৰেডি ঢুকালেই, আৰু এজনী ছোৱালী পিছফালে আছিলে, তেখেত অলৰেডি মানে জি এম চিত তেখেতক ভৰ্তি কৰা হৈছে। আৰু তেখেতে কৈছে মানে যিজনী ছোৱালী আছিলে তেখেত তাইৰ বায়েক আছিলে। আৰু শুনিব পৰা মতে তেওঁলোক কিবা বসুমতাৰী বুলি কৈছিলে। আৰু মই তিনিটামানত আহিছিলোঁ, তিনিটামানত আহোঁতে দেখিছিলোঁ এই গাড়ীখনৰ এটা চকা ৰাস্তা সেইটো পাৰে আছিলে। চ' আমি মানে ট্ৰেফিকত ৰৈ গৈছিলোঁ। তো পিছত গম পালোঁ, মই খানাপাৰালৈ গৈছিলোঁ, খানাপাৰাৰ পৰা আহোঁতে দেখিলোঁ যে এনেকুৱা এক্সিডেণ্ট। যিজনী ছোৱালী অলৰেডি ঢুকালে তেওঁ হ'ল বায়েক, আৰু যিজনী বাচিলে তো তাই হ'ল ভনীয়েক। তেখেতৰ মূৰৰ পিছফালে অলপ আঘাত হোৱা বুলি শুনিছোঁ। তেওঁলোক লগে লগে স্পট ডেড, মানে স্কৰপিঅ'খন এই আপোনাৰ এই ডিভাইডাৰত উল্টি আছিলে, পাল্টি খাই আছিলে। তো তেখেত দুজনমান দাদাই স্কৰপিঅ'খন পল্টাই দিলে, পল্টাই দিয়াৰ লগে লগে লাষ্ট দুটা ওলাই গ'ল, মানে ওলাই দিলে। যিটো ঘটনা হৈছে এটা আশ্চৰ্যজনক ঘটনা, আৰু এনেকুৱা মদ্যপান কৰিহে হয়, নহ'লে নহয় এনেকুৱা ঘটনা। ভয়ংকৰ শব্দ, মানে বহুত ভয়ংকৰ শব্দ এটা চাউণ হৈছে। আহিছিলে এইফালৰ পৰা, খানাপাৰা দিশৰ পৰা আহিছিলে। কোনখন আহিছিলে? কোলা গাড়ীখনে আহিছিলে। বগাখন ইফালৰ পৰা আহিছিলে, ৰং চাইডে আহিছিলে। আহি মানে খুৰাপান কৰি আছিলে, খুৰাপান কৰাৰ চত্তত এইটো ঘটনা হৈছে। স্পীডটো কেনেকুৱা আছিলে? স্পীডটো আপোনাৰ 60 ওপৰত আছিলে তেখেতলোকৰ, মোৰ অনুমান 60 ওপৰত হ'ব। আৰু নহ'লেতো এনেকুৱা ঘটনা নহয় ন। ওপৰত উঠি গৈছিলে, ওপৰত উঠি গৈ বাগৰি পৰি গোটেইখন ভাঙি গৈছে। নতুন বাহন নাছিলে। ধম কৰিছে, ধম কৰোঁতে মানে ধোঁৱা ওলাইছে, মানে বম ফুটিছে বুলি ভাবিছোঁ। বম দেৱালী বম ফুটাইছে, তাৰপৰা সিপিনে পৰা ল'ৰা এটা দৌৰি আহিছে, তাৰপৰা তেনেকৈ ল'ৰা ছোৱালী দৌৰি অহা হৈছে দেখিছোঁ আৰু, ল'ৰা ছোৱালী ঢেৰ দৌৰি আহিছে। তাৰপৰা আমি এনেকৈ লগৰকেইটা মই যাওঁ চাগেচোন, সিহঁতি চাবলৈ আহিছে এক্সিডেণ্ট হৈছে। তাতে এনেকৈ আৱাজ হ'লে মই বাহিৰত কাম কৰা আছিলোঁ, পিছত ওলাই এনেকৈ আৱাজত ওলাই আহিলোঁ গেটৰ বাহিৰত। এনে আহিব আমাৰ এলাউড নাই, মানে গেটৰলৈকে ওলাই আহিলোঁ। হাতে মানুহ চানুহ জমা হৈছে, হাতে শুনা পালোঁ এনেকৈ তিনিটা মানুহ আছিল, তিনিটা মানুহৰ পৰা দুটা মানুহ লগে লগে স্পট ডেথ হৈছে, আৰু এটা মানুহ পিছৰ যিটো মানুহ আছিল সেইটো মানুহ মানে দুখ পাইছে। দুইখন উৰি যোৱা নাই, এটাই উৰি গৈছে, কলাটো সেই ওপৰলৈকে গুচি উঠি চিধা পাল্টি হৈ এইটো চাইডত গুচি গৈছে, ৰাস্তাৰ সেইটো চাইড। অঁ, লগে লগে পাল্টি খাই গৈছে ওপৰৰ পৰা।